আমি ৰৈছোঁ সত্যবাদীৰ ঐতিহ্য পীঠ বকুবন যে বকুবনকু পঞ্চসখাংক আদৰ্শভাৱে সত্যবাদীৰ বুদ্ধিজীৱী মানে গ্ৰহণ কৰি থাকি এঠিক আছু বা চাখী গোপাল মন্দিৰক যে পৰ্যটক মানে আছিল বকুবন পাৰ বুলিব আছিল কাংকিনা যে বকুবন হ'ল গুপ্ত বৃন্দাবন সেই গুপ্ত বৃন্দাবন বা বকুবন কেতে সুৰক্ষিত আমি দেখোঁ যে ভিজুল আম কামেৰামু ক'চু স্পষ্ট ভাৱেৰে দেখাই যে পণ্ডিত নীলকণ্ঠ দাসৰ স্মৃতি পীঠ ৰ যেতিমূৰ্তি স্থাপন কৰা যায় সেই প্ৰতিমূৰ্তি পাখেৰে যি মদ্যপ নিশাশক্ত ব্যক্তিমানক আলাস্থলী পালিছে সেই স্মৃতি পীঠ উপৰে মই লজা লাগুনি যোন আছুন্যু কে্ৰ পীঠ মহাপুৰুষ পীঠ সেই পীঠৰে কেৰে নিশাশক্ত ব্যক্তৰ আড়স্থলী পালিছে কে প্ৰকৃতিৰ লোকৰ আডাস্থলী পালিছে এই পবিত্ৰ পীঠক কাষকি অণদেখা কৰাৰ যেতিবাৰে জাতীয় সুৰক্ষা দে চৰকাৰ প্ৰত্ৰুতি দিছিল আজি কেইভাৱ ভাৱেৰে অৱহেলিত পঢ়িছে এই মহুৰুষংকৰ পীঠ আম সৈতে যোড়িচোন সত্যবাদীৰ কি বৰিষ্ঠ বুদ্ধিজীৱী এধ্যাপক যিয়ে ৰৈ অভিমন্যু বৰাল তিধাচ আলোচনা ৰখিবা আম সৈতে যোডিচিচি সেৱত যিয়ে ৰৈ সিংহাৰী আলোক খুণ্টি আও জে কলেজ ছাত্ৰ যোডি হেঁচা সিধাচলখ ভাৱে আমি আলোচনা ৰখিবা আম সৈতে যোহেও ডক্টৰ অভিমন্যু বৰাল ক' কয়ে আজিয়া যেতিবলৈ বকুবন কেই আমি গৰ্বিত ଏହି ବକୁଳବନ ପଞ୍ଚଶାଙ୍କ ସ୍ମୃତିପୀଠ କିନ୍ତୁ ଏ ବକୁଳବନକୁ ଦେଖିଲେ ଆଖିରୁ ଲୁହ ଆସିଯାଉଛି କାହିଁକି ଅବହେଳିତ ଆଜି ଆମର ଏଇ ସ୍ମୃତିପୀଠ ଆଉ କାହିଁକି ସରକାର ଆପତି ଦାୟିତ୍ୱ ନେଉନାହାନ୍ତି ଆପଣ ଯଥାର୍ଥ ଅନୁଭବ କରିଛନ୍ତି ଏ ବକୁଳବନ ପ୍ରକୃତରେ ଏ ଏକ ଐତିହ୍ୟ ଯେଉଁ ଐତିହ୍ୟ ସମଗ୍ର ଓଡ଼ିଶାର ଅସ୍ମିତାକୁ ଏଇଠାରେ ପରିପ୍ରକାଶ କରୁଛି କିନ୍ତୁ ବକୁଳବନ ପ୍ରକୃତରେ ଆଜି ବକୁଳବନର ଯିଏ ସିହୀନ ହୋଇଛି ତାକୁ ଦେଖିଲେ ନିଶ୍ଚିତ ଭାବରେ ସମସ୍ତଙ୍କ ଅନୟନ ଲୋଟକାପୃତ ହେବ ଏତେ ସନ୍ଦେହ ନାହିଁ ଆଜି ବକୁଳବନ ସମ୍ପୂର୍ଣ୍ଣ ଅସୁରକ୍ଷିତ ଯେଉଁଟା ଗୁପ୍ତ ବୃନ୍ଦାବନ ଯେଉଁଠି ଆଦର୍ଶ ବିଦ୍ୟାଳୟ ଭାବରେ ଯେଉଁ ବନବିଦ୍ୟାଳୟ ସମଗ୍ର ଭାରତବର୍ଷକୁ ଦିଗ୍ଦର୍ଶନ ନେଉଥିଲା ଭାରତବର୍ଷରେ ଥିବା ଦୁଇଟି ମଧ୍ୟରୁ ଗୋଟିଏ ହେଉଛି ବମ୍ବେରେ ଥିଲା ପୁନେରେ ଗୋଟିଏ ହେଉଛି ସତ୍ୟବାଦୀରେ ଆଦର୍ଶ ବିଦ୍ୟାଳୟ ତେଣୁ ସେ ବିଦ୍ୟାଳୟ ଆଜି ବନବିଦ୍ୟାଳୟ ତା ସିଏ ଆଜି ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ধূিচাত হৈ যায় আজি বকুলৱন আজি সান শিৱাংক মলত্যাগৰ স্থান হৈ মদ্যপ নিশাস্ত ব্যক্তি মানে এই ৰাত্ৰিতৰ ভাৱেৰে এইবুলি দিনতৰ ভাৱেৰে মদ্যপান কৰোঁ সৰ্বস্মক্ষেৰে আপষ্ট দিবা লোকৰে তুমি কোৰণ কৰো নাহি প্ৰশাসন সম্পূৰ্ণ নীৰৱ আমাৰ ৰাজ্য প্ৰশাসন হ'ব জিলা প্ৰশাসন হও ବା ସତ୍ୟବାଦୀ ମନ୍ଦିର ପ୍ରଶାସନ ହେଉ କେହି ଏଥିପ୍ରତି ଦୁକ୍ପାତ କରୁନାହାନ୍ତି ଯଦ୍ଵାରା କି ସତ୍ୟବାଦୀ ଜନସାଧାରଣ ଆଉ ନିଶ୍ଚିତ ଭାବରେ କ୍ଷୋଭ ପ୍ରକାଶ କରୁଛନ୍ତି ଏବଂ ଆମେମାନେ ଯେଉଁଠି ଅଧ୍ୟୟନ ଏଇଠି କରିଥିଲୁ ପାଠ ପଢ଼ିଥିଲୁ ଆମେ ଆଜି ଯେତେବେଳେ ଆମର ଏ ପରିଣତ ବୟସରେ ଏ ଦୃଶ୍ୟକୁ ଦେଖିଲେ ଆମ ଆଖିରେ ମଧ୍ୟ ଧୁଆ ଆସିଯାଉଛି নিশ্চিত ভাৱে দেখন্তু যে এইবুলি ভাৱে চৰকাৰ কুম্ভকৰ্ণ নিদ্ৰাৰে কহিলে অত্যুক্ত হ'ব নে কাংকিনা এই বকুবন এই ঐতিহ্যপীঠকু বাৰম্বাৰ চৰকাৰে আছিল বাৰম্বাৰ প্ৰশাসনিক অধিকাৰী মানে আছিল আতিশ্ৰুতি যে এই বকুবনক আমি সুৰক্ষা দবোৰ যাচিত্ৰ আমি সিধাচল দেখু আম সৈতে যোড়িচোন বৰ্তমান সিংঘাৰী আলোক খুণ্টি যিয়ে শাক্ষীগোপাল মন্দিৰৰ স্বেয়ত ৰচিং সৈতে আলোচনা কৰিব ক' কয়ে আজিয়া যে মন্দিৰ নিকটৰে ৰ বকুন ବନ ବକୁଳବନ ଐତିହ୍ୟ ପୀଠ ଏବଂ ଗୁପ୍ତ ବୃନ୍ଦାବନ ବୋଲି ମଧ୍ୟ କୁହାଯାଏ ଏହାର ସୁରକ୍ଷା ପ୍ରତି ସରକାରଙ୍କର ଦାୟିତ୍ୱ ନାହିଁ କେମିତି ଦେଖୁଛନ୍ତି ଆପଣଙ୍କୁ ଏ ଐତିହାସିକ ବକୁଳବନ ହେଉଛି ଯେଉଁଠାରେ କି ଅନେକ ଇତିହାସ ଛୁପି ରହିଛି ଏଠାରେ ଏହା ଏଠାରେ ଗଜପତି ମହାରାଜଙ୍କର ଆସିଥିବାର ଇତିହାସ ଅଛି ଏଠାରେ ଜଗନ୍ନାଥ ଆସିଥିବାର ଇତିହାସ ଏଠି ଅଛି ଏଠାକୁ ଗୋପାଳୀଜୀ ଆସିଥିଲେ ଗୁପ୍ତ ବୃନ୍ଦାବନ ଏହା ଅଟେ ତା' ସହିତ ଏଠିକି ପଞ୍ଚଶଖା ଆସିଥିଲେ ଯିଏକି ବନ ବିଦ୍ୟାଳୟ ସ୍ଥାପନ କରିଥିଲେ তো মো আমার কহিয়া কথা হল আমি যে ক্লব সত্যবাই এটার সফাসফি করি যত্ন নে গেট ফেট ভাঙিগুলো এটার কোশি আসিলু না এটার নিশাচোরে আড্ডা পুরা পালটি গলা তো স্থানীয় প্রশাসন ধ্যান দেওয়া নিহতি আবশ্যক সরকার তরফ তো সাত কোটি সাংশন যে করা যাই কার্যক্রম আগুন হব নিশ্চিত ভাবে তা প্রোসেং কিন্তু স্থানীয় প্রশাসন প্রশাসন এপ্রতি নিশ্চিত ভাবে দৃষ্টি দেওয়া দরকার তো প্রাথমিক পর্যায়ে যে গেট ভাঙ্গি যাই গেট লগাই দরকার বাড় করা দরকার গছ চো হইছে এটার

ବକୁଳ ବୃକ୍ଷ ବୃକ୍ଷ ଗୋଟିଏ ପ୍ରତିରୋପଣ କରିଥିଲେ ଆଜି ସେ ବକୁଳ ବୃକ୍ଷ କେତେ ସୁରକ୍ଷିତ ତାର ସିଧାସଳଖ ଭିଜୁଆଲ୍ ଦେଖଉଛୁ ଯେତେବେଳେ ନିଜେ ମୁଖ୍ୟମନ୍ତ୍ରୀ ଏ ଜାଗାରେ ଆସି ବୃକ୍ଷରୋପଣ କରିଛନ୍ତି ଯେତେବେଳେ ନିଜେ ମୁଖ୍ୟମନ୍ତ୍ରୀ ଏ ଜାଗାରେ ବଉଳ ଗଛଟିଏ ଲଗାଇଥିଲେ ବକୁଳ ବନକୁ ଐତିହାସିକ ପୀଠ ଏବଂ ବକୁଳ ବନର ପରିଚୟ ପାଇଁ ଇଏ ହେଉଛି ବଉଳ ଗଛ କିନ୍ତୁ ଦେଖନ୍ତୁ ଯେଉଁ ବଉଳ ଗଛ ଆମେ ଦେଖେଇଲୁ ସେ ବଉଳ ଗଛକୁ କେତେ ସୁରକ୍ଷା ଦିଆଯାଇଛି ସେ ଯଦି ସେ ବଉଳ ଗଛ ଯାହାକୁ ଲଗାଇଥିଲେ ମୁଖ୍ୟମନ୍ତ୍ରୀ ତାକୁ ସୁରକ୍ଷା ଦିଅନ୍ତି

यतिक अनुरोध कि एठ गेट कचुर ठिक राग्यो चाहिँ एगभ आउँछ हवन्त নিশ্চিত ৰূপে দেখন্ত শিক্ষাৰ্থী মানৰ মনৰে কথা ৰণ সেনেধ বকুবন যেতিয়া আমাৰ পৰিচয় বহিৰে যে বকুবন বিষয়ে ঐতিহাসিক পীঠ বিষয়ে সেই মনৰ মানে দুখ আছুছে যে কাহি চৰকাৰ বকুবন প্ৰান যে জাতীয় সুৰক্ষা দাবী বকুলৱনকু চৰকাৰ প্ৰতিশ্ৰুতি দিছে নিজে লগৈ থকা গছৰ অৱস্থা এয়া ত'লে বকুবনৰ সুৰক্ষা কেৰি সত্যবাদী অমৰ শতপথী ৰিপোৰ্ট আগছ নিউজ